নকল সোণ আৰু নকল টকা জব্দ জালুকবাড়ী উৰণীয়া সেতুৰ তলত আৰক্ষীৰ অভিযান আৰক্ষীৰ জালত পৰিছে এজন লোক ধৃত লোকজন লক্ষীমপুৰৰ আতোৱাৰ ৰহমান আৰক্ষীৰ অভিযানত জব্দ হোৱা নকল সোণখিনিৰ ওজন প্ৰায় 1 কেজি 300 গ্ৰাম আৰু প্ৰায় 29,000 টকাৰ জাল নোট জব্দ কৰা হৈছে এখন নৈশ বাছত লক্ষীমপুৰৰ পৰা গুৱাহাটীলৈ অনা হৈছিল নকল সোণ আৰু নকল টকা ধৃত আতোৱাৰ ৰহমানে এই নকল সোণ আৰু জাল নোটখিনি গুৱাহাটীৰ পৰা বহিৰাজ্যলৈ লৈ যোৱাৰ পৰিকল্পনা কৰি থকা অৱস্থাত জালুকবাৰী আৰক্ষী চকীৰ বিশেষ সূত্ৰ পম্প খেদি আটক কৰিবলৈ সক্ষম হয় এই সৰবৰাহকাৰী দেখুৱাইছো এয়া নকল সোণ নকল সোণৰ নাও আৰু 29,000 জাল নোট জব্দ কৰা হৈছে ঘাটি হৈছে লক্ষীমপুৰ লক্ষীমপুৰত অবাধ হাৰত এতিয়াও অব্যাহত আছে জাল নোট আৰু নকল সোণৰ সৰবৰাহ গুৱাহাটীতো এতিয়া এই ঘাটি সম্প্ৰসাৰিত হোৱা পৰিলক্ষিত হৈছে জোনমণি ৰাভাৰ মৃত্যুৱে মূৰ্চিত কৰিছিল এই কলা অধ্যায় কলা সাম্ৰাজ্যৰ কথা কিন্তু এতিয়াও লক্ষীমপুৰ আৰক্ষী সফল হ'ব পৰা নাই এই জাল নোট সৰবৰাহকাৰী চক্ৰক উৎখাত কৰিবলৈ নকল সোণৰ মাফিয়াক উৎখাত কৰিবলৈ কা আহি